সাংবাদিকৰ বেখত কুখ্যাত অপরাধী গুৱাহাটীৰ পৰা নিয়ন্ত্ৰণ অপরাধৰ সাম্ৰাজ্য গুৱাহাটীৰ ভিতৰত লুকাই অন্ধকাৰ জগতত নিৰ্ভীকতে বিচৰণ কৰিছে কুখ্যাত অপরাধী আৰক্ষীৰ জালত পৰা চাৰি অপরাধীৰ মাজৰ এইটো কুখ্যাত জাভেদ খান আৰু এই দৃশ্য জাভেদৰ গুৱাহাটীৰ 6 মাইলৰ ভাড়াঘৰৰ ভাড়াঘৰটোত দমে দমে পৰি আছে ভিন্ন টেলিকম কোম্পানীৰ মোবাইল সিম কাৰ্ড আছে সাংবাদিকতাৰ ভুয়া পৰিচয় পত্ৰ শনিবাৰে জাগিৰোদ আৰক্ষীৰ নাকা চেকিঙত ধৰা পৰিছিল এখন সন্দেহজনক বাহন বাহনখনৰ পৰা জব্দ হৈছিল বহু আপত্তিজনক নথি পত্ৰ তাৰ পিছতেই জোৰদাৰ হ'ল আৰক্ষীৰ অনুসন্ধান মহানগৰ আৰক্ষীৰ সহযোগত 6 মাইলত চলিল জাগিৰোদ আৰক্ষীৰ তালাচী অভিযান অভিযানকালত কুখ্যাত জাভেদৰ 6 মাইলৰ ভাড়াঘৰৰ পৰা আৰক্ষীয়ে জব্দ কৰে 281খন সিম কাৰ্ড জব্দ কৰে AS01EE7686 নম্বৰৰ এখন বাহনৰ লগতে 5টা দামী মোবাইল ফোন আৰু বহু আপত্তিজনক নথি পত্ৰ বিভিন্ন ধৰণে এইবিলাক চাইবাৰ ক্ৰাইমৰ লগত জড়িত হৈ আছে তো ইমিডিয়েটলি আমাৰ টীম গুৱাহাটীলৈ ৰাওনা হ'ল 6 মাইল কালেচি এপাৰ্টমেণ্টত গ'ল জাগিৰোদ পুলিচে এটা চাৰ্চ অপাৰেশ্যন কৰিলে সেই এপাৰ্টমেণ্টৰ ঘৰটোৰ পৰা 281 নাম্বাৰ্ছ অফ চিম কাৰ্ড উদ্ধাৰ হ'ল বিভিন্ন কোম্পানীৰ 5টা মোবাইল হেণ্ডছেট আৰু গাড়ী এখন পোৱা গ'ল ভেনু বিভিন্ন ধৰণৰ আৰু ডকুমেণ্টছ পোৱা গ'ল তিনি সহযোগীৰে মিলি অসমৰ লগতে দেশৰ ভিন্ন প্ৰান্তত চাইবাৰ অপৰাধৰ জাল পাতিছিল জাভেদ খানে ধৃত আন তিনি সহযোগী ইজাজুল হক কাদেৰ শাহানুর আলম আৰু আসানুর ইসলাম আৰক্ষীৰ অনুসন্ধানত পোহৰলৈ আহিছে ভিন্ন লোন এপৰ সৈতে চাইবাৰ অপৰাধীকেইটাৰ সম্পৰ্কৰ তথ্য ঘটনা সন্দৰ্ভত মৰিগাঁও আৰক্ষীৰ অপৰাধ শাখাৰ অতিৰিক্ত আৰক্ষী অধীক্ষক সমীৰণ বৈশ্যৰ নেতৃত্বত অব্যাহত আছে জাগিৰোদ আৰক্ষীৰ অভিযান জাগিৰোদৰ পৰা অজয় পাল ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট